এঘাৰখন আসনত প্ৰতিদ্বন্দ্বী নাই তিনিখন আসনত কংগ্ৰেছ ইউ ডি এফ প্ৰতিদ্বন্দ্বী হ'ব আৰু যদি কাৰোবাৰ নাম কৈ আছিল তেখেতো যদি গৈ উঠে তাতে প্ৰতিদ্বন্দ্বী কৰিব ইলেকশ্যনৰ দিন আছে আপোনালোকক টিভিত নিউজবোৰ সোনকালে সোনকালে লাগে আপুনি যাৰ নাম কৈছে এইবিলাক নাম আমি টেনশ্যনে লোৱা নাই আমি চিন্তাও কৰা নাই এইবিলাক আমি এইবিলাক আপোনালোকৰ টিভি ষ্টুডিঅ'ৰ নাম হয় মানুহৰ মাজৰ নাম নহয় চক মই কোনো দলক উপলুঙা নকৰোঁ কংগ্ৰেছৰ নিজস্ব প্ৰক্ৰিয়া আছে প্ৰাৰ্থীৰ ইলেকশ্যনৰ অসমৰ টিভিৰ মতেতো আৰু প্ৰাৰ্থীৰ লিষ্ট নোলায় গতিকে কংগ্ৰেছৰ নিজস্ব প্ৰক্ৰিয়া আছে অসমত যদি ওলোৱা নাই ৰাজস্থানতো ওলোৱা নাই বা পশ্চিমবংগতো ওলোৱা নাই গতিকে আমাৰ অসমত টিভিৰ চেনেলবিলাকৰ কথা যে আমি যিটো ভাবোঁ এইটো হৈ যাব লাগে তেনেকেতো নহয় কংগ্ৰেছৰ নিজৰ প্ৰক্ৰিয়া আছে নিজৰ মতে হ'ব কালিও হ'ব পাৰে মনোনয়নৰ আগদিনা গধূলিও হ'ব পাৰে সেইবিলাক লৈ পেলাই মই কাকো সমালোচনা উপলুঙা এইবিলাক মোৰ ৰাজনীতি নহয় ইলেকশ্যন ডিক্লেয়াৰে হোৱা নাই গতিকে যেতিয়া প্ৰাৰ্থী ডিক্লেয়াৰ কৰিব কিন্তু এঘাৰটা সমষ্টিত আমি নিশ্চিতভাৱে জিকিম তিনিটাত প্ৰতিদ্বন্দ্বিতা হ'ব তিনিটা অসমত সমষ্টি আছে সেইকেইটাক বাদ দি য'তে যাব বিজেপিৰ হাতত তিনি লাখ ভোটৰ হাৰিব তিনিটা সমষ্টিত দলে প্ৰতিদ্বন্দ্বিতা হ'ব জিকিবও পাৰে মই নাজানো কোনোবাই যদি কোনোবা চিটৰ পৰা যাবই খুজিছে সেই তিনিটাৰ ভিতৰত যাওঁ নহ'লে ডিব্ৰুগড় লখিমপুৰ কৰি একো লাভ নহ'ব মাৰ্জিন একেই থাকিব কিন্তু যদি যাবই খুজিছে সেই তিনিটা সমষ্টিত কংগ্ৰেছৰ লগত বাৰ্গেইন কৰি লৈ লওক তেতিয়া কিবা এটা লাভ হ'ব বিজেপিয়ে নেকি যে আমি আমি ব্যক্তি লৈ পেলাই আজিৰ দিনত আৰু বিজেপিয়ে সেইবিলাক চিন্তা কৰিব নেকি আপুনি যিবিলাক নাম ক'লে এইবিলাক নাম অসমৰ মানুহে শুনাই নাই এইবিলাক আপোনালোকৰ মেডিয়াত আছে এতিয়া ভাৰতৰ মানুহে অকল নৰেন্দ্ৰ মোদীৰ নামেই শুনি আছে আপুনি বহুত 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 কিবা মানুহৰ নাম কৈ দিলে ৰাহুল গান্ধীৰ ক'লেও কিবা এটা অলপ জানিছিলে এঘাৰখন আসনত প্ৰতিদ্বন্দ্বী নাই তিনিখন আসনত কংগ্ৰেছ ইউ ডি এফ প্ৰতিদ্বন্দ্বী হ'ব আৰু যদি কাৰোবাৰ নাম কৈ আছিল তেখেতো যদি গৈ উঠে তাতে প্ৰতিদ্বন্দ্বী কৰিব ইলেকশ্যনৰ দিন আছে আপোনালোকৰ টিভিত নিউজবোৰ সোনকালে সোনকালে লাগে আপুনি যাৰ নাম কৈছে এইবিলাক নাম আমি টেনশ্যনে লোৱা নাই আমি চিন্তাও কৰা নাই এইবিলাক আমি সেইবিলাক আপোনালোকৰ টিভি ষ্টুডিঅ'ৰ নাম হয় মানুহৰ মাজৰ নাম নহয় চক মই কোনো দলক উপলুঙা নকৰোঁ কংগ্ৰেছৰ নিজস্ব প্ৰক্ৰিয়া আছে প্ৰাৰ্থীৰ ইলেকশ্যনৰ অসমৰ টিভিৰ মতেতো আৰু প্ৰাৰ্থীৰ লিষ্ট নোলায় গতিকে কংগ্ৰেছৰ নিজস্ব প্ৰক্ৰিয়া আছে অসমত যদি ওলোৱা নাই ৰাজস্থানতো ওলোৱা নাই বা পশ্চিমবংগতো ওলোৱা নাই গতিকে আমাৰ অসমত টিভিৰ চেনেলবিলাকৰ কথা যে আমি যিটো ভাবোঁ এইটো হৈ যাব লাগে তেনেকেতো নহয় কংগ্ৰেছৰ নিজৰ প্ৰক্ৰিয়া আছে নিজৰ মতে হ'ব কালিও হ'ব পাৰে মনোনয়নৰ আগদিনা গধূলিও হ'ব পাৰে সেইবিলাক লৈ পেলাই মই কাকো সমালোচনা উপলুঙা এইবিলাক মোৰ ৰাজনীতি নহয় ইলেকশ্যন ডিক্লেয়াৰে হোৱা নাই গতিকে যেতিয়া প্ৰাৰ্থী ডিক্লেয়াৰ কৰিব কিন্তু এঘাৰটা সমষ্টিত আমি নিশ্চিতভাৱে জিকিম তিনিটাত প্ৰতিদ্বন্দ্বিতা হ'ব